হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ, আজি মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ফ'ৰৰ গণিতৰ ছয় খ, ইয়াত আছে ভগ্নাংশৰ যোগ বিয়োগ, ভগ্নাংশৰ যোগ বিয়োগ অংক মই তোমালোকক আজি কেনেকৈ ভগ্নাংশবিলাকক যোগ আৰু বিয়োগ কৰা হয়, এই যোগ বিয়োগ মই তোমালোকক কৰাৰ পদ্ধতিটো শিকাই দিম। মই আশা কৰোঁ তোমালোকে মোৰ ক্লাছটো খুব ভালকৈ চাবা আৰু লগৰ লগৰীয়া বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা। আৰু যিসকল পিতৃ মাতৃয়ে এই মোৰ ক্লাছ চাই আছে, তেওঁলোকক মই অনুৰোধ জনাম যে তেওঁলোকৰ ল'ৰা ছোৱালীক এই অংকখিনি শিকাৰ সুবিধা দিয়ে। গতিকে মই আৰম্ভ কৰিব লৈছোঁ। ভগ্নাংশৰ যোগ বিয়োগ অনুশীলনী হ'ল ছয় খ, অনুশীলনী হ'ল ছয়ৰ খ, অসম জাতীয় বিদ্যালয়ৰ কিতাপ। মই আৰম্ভ কৰিছোঁ। ভগ্নাংশৰ যিটো ইয়াত যোগ কৰা বুলি লিখিছে, যোগ কৰা নম্বৰটো হ'ল সাত, সাত নম্বৰ যোগ কৰা ক নম্বৰ, যোগ কৰা ক নম্বৰ, ক নম্বৰত আছে ছয়ভাগৰ এক যোগ, ছয়ভাগৰ এক যোগ ছয়ভাগৰ চাৰি, ছয়ভাগৰ এক যোগ ছয়ভাগৰ চাৰি। এই সংখ্যা দুটা, এই ভগ্নাংশ দুটা, সংখ্যা নহয় ভগ্ন সংখ্যা, গতিকে ভগ্নাংশ দুটাক যোগ কৰিব লাগে, ছয়ভাগৰ এক আৰু ছয়ভাগৰ চাৰি। ইয়াত এতিয়া আমি এই লব দুটাক কি কৰিব লাগে, এনেকুৱা সংখ্যা ল'ব লাগে যি সংখ্যাটোত এই দুয়োটা সংখ্যা হৰণ যায়। গতিকে দুয়োটাই একে জাতীয় সংখ্যা, গতিকে এটা ল'লেই হ'ল। যদি হৰ একে জাতীয় হয় তেতিয়াহ'লে এটা সংখ্যা লৈ, এটা সংখ্যাক আমি গহাগু হিচাপে লৈ ভগ্নাংশৰ যোগ বা বিয়োগ কৰিব পাৰোঁ। যদি সংখ্যা দুটা এটা আনটোৰ দুগুণ হয় তেতিয়াহ'লে যিটো দুগুণ হৈ আছে সেইটোক লৈও আমি কৰিব পাৰোঁ। যদি তিনিটা মানে ভগ্নাংশ থাকে, তাৰ ভিতৰত এটা চবতকৈ ডাঙৰ থাকে বা এটা গোটেই বাকী দুটাৰ গুণিতক হয়, তেতিয়াহ'লে সেইটোলৈও আমি কৰিব পাৰোঁ। আৰু নহ'লে বেলেগ বেলেগ সংখ্যা হ'লে, যদি লগালগি সংখ্যা হয়, এটা যৌগিক এটা মৌলিক, যেনেকৈ সাত আঠ পাঁচ ছয়, সাত আঠ পাঁচ ছয়, তিনি চাৰি, এঘাৰ বাৰ, এই সংখ্যাবিলাকৰ লগত এটা সংখ্যাৰ লগত আন এটা সংখ্যাৰ হয়তো লগালগি কিন্তু মিল নাই, গতিকে সেই সংখ্যা হ'লে আমি কি কৰিব লাগিব, দুটা সংখ্যা যেনেকৈ তিনি, তিনি ভাগৰ দুই যোগ চাৰি ভাগৰ এক, এই দুটা সংখ্যাৰ যদি আমি যোগ কৰিবলৈ যাওঁ দুটা ভগ্নাংশ, তেতিয়া আমি কি কৰিব লাগিব, তিনি আৰু চাৰিৰ ভগ্নাংশ, এই তিনি আৰু চাৰিৰ গহাগু তিনি আৰু চাৰি পূৰণ কৰি বাৰ, ইয়াৰ বাদে আমি ল'বলৈ নাই আৰু। গতিকে এই অংকটো এনেকৈ থাকক, এইটো কৰিবলৈ। এতিয়া আমি দেখা দেখি কি পাই আছোঁ, দুয়োটা একে জাতীয় সৰহ, গতিকে একে জাতীয় সৰহ হ'লে এটা ল'লেই হ'ল। এতিয়া ছয়ে ছয়ৰ লগত মিলি গ'ল, মিলি গ'ল মানে কি, ছয়ে ছয়ত একবাৰ যায়, এই সংখ্যাটো এইটো সংখ্যাত কেইবাৰ যাব, সেই যোৱা সংখ্যাটো একবাৰ গ'ল এক, এই একটোক এই ওপৰৰ লবটোৰ লগত পূৰণ কৰিব লাগে। একবাৰ গ'লে একৰ এক গুণ এক যোগ, ছয় ছয়ত গ'লে একবাৰ চাৰি এক গুণ চাৰি, মানে এই সংখ্যাটোক আমি এনেকৈও বুজিব পাৰোঁ যে যদি ছয়ে ছয় মিলি গ'ল ওপৰৰ সংখ্যাটো লিখি দিলেই হ'ল, এইটো মিলি গ'ল ওপৰতে লিখি দিলেই হ'ল, ইয়াত যে কেইবাৰ গ'ল নগ'ল সেইটো মানে ভিতৰৰ কথা। এতিয়া ছয়ভাগৰ পাঁচ, এইটোৱে হ'ল অংকটোৰ উত্তৰ। আৰু এইটো অংক মই তোমালোকক দেখুৱাবৰ কাৰণে লিখিছিলোঁ, যেনেকৈ তিনি আৰু চাৰি দুয়োটাই সৰহ, এই সৰহ দুটাৰ এটা আনটোৰ লগত মিল নাই, গতিকে তিনি দুটা সংখ্যা দুটাক মানে পূৰণ কৰি আমি গহাগু ল'ব লগা হৈছে, এইটো লহাগু হৈ গ'ল। গতিকে তিনি বাৰত যাব চাৰিবাৰ, চাৰি বাৰত যাব তিনিবাৰ, তিনি ইয়াত যাব চাৰিবাৰ, চাৰিবাৰ গ'লে সেই চাৰি দুয়ৰ লগত পূৰণ হ'ব, চাৰি পূৰণ দুই, দুই চাৰি গুণ আঠ, ডাইৰেক্ট লিখি দিলেও হ'ব। চাৰি বাৰত যাব তিনিবাৰ, তিনি এক গুণ তিনি, সমান সমান তলত থাকি গ'ল বাৰ, ওপৰত হৈ গ'ল আঠ আৰু তিনিয়ে এঘাৰ, এইটোৱে আনচাৰ। এতিয়া মই তোমালোকক যোগ কৰাৰ এই নিয়মটো শিকাই আছোঁ। আৰু এটা অংক আছে ইয়াত, এটা নহয় অংক কেইবাটাও আছে, মই তোমালোকক দুই তিনিটা অংকহে মাত্ৰ কৰি দেখুৱাম। এটা প্ৰথম ছয় নম্বৰ অংকটো কৰিছোঁ, প্ৰথম ছয় নম্বৰ অংকটো বাৰ ভাগৰ চাৰি, বাৰ ভাগৰ ন, বাৰ ভাগৰ সাত,
প্রথম ছ নম্বর বারো ভাগর চারি বারো ভাগর ন যোগ বারো ভাগর সাত। এতিয়া এই হরকেটার গহাগু লোলে দেখা গেছে গোটেকটা একে জাতীয়, গতি এটা ললেই হল, মানে বারো এটা লই থলেই হল। বারো এটা লই লগে গোটে বারোর বারো সবকটার মিলি আছে, একবার একবার গে আছে, গতি উপর সংখ্যাকটা ঠিক তেনে লিখে দিলে হল, চারি যোগ ন যোগ সাত। মেইন কথা হল, ইয়ার ভিতর কথা হল এনেকা যে এই সংখ্যাটা এই সংখ্যাট হরণ গল একবার, বারো বারত গল একবার, চারি গুণ চারি ন, বারো বারত গল একবার, নয় গুণ ন এনেকে। কিন্তু যদি মিলি গল একবার যাবই, এটা আমি জানি লোলে যাবই, গতি লিখি দিলেই হল, তলত বারো উপর চারি নয় তেরো, তেরো আর সাথে বিশ। এটা বারো ভাগর বিশ, বারো ভাগর বিশ হল, বারো ভাগর বিশ হলে আমি কি পাম, বারো বিশত কেবার যায় একবার, তলত আহি যাব বারো, বারো গুণ বারো আর বাকি কিমান থাকিল আট, এইটু হল আনসার, এক সমস্ত বারো ভাগর আট, এই এই অঙ্কটোর উত্তর হল এইটু। গতি মই তোমালোক যোগ করা কেটামান শিকালো, মই আশা করো তোমালোকে মনোযোগে শিকি আসা, আর লগে দুই তিনটা মানে করবলে যত্ন করবা, আর যেটা আছে গোটেকটা করবা। এটা মই বিয়োগ করিম, ভালকে চাই লওয়া, তারপর বিয়োগ করি। বিয়োগটা হল আট নম্বর, বিয়োগ করা, বিয়োগ করা, বিয়োগ করাটো ছয় ভাগর পাঁচ বিয়োগ ছয় ভাগর চারি, ক ছয় ভাগর পাঁচ বিয়োগ ছয় ভাগর চারি। আগর যোগ করা নিয়ম একই, মাত্র প্লাস চিহ্নর ঠাইত, মানে বিয়োগ চিহ্নর ঠাইত যোগ চিহ্নর ঠাইত বিয়োগ চিহ্নটি বহিব। এতিয়া ছয় ছয়ের গহাগো ছয়, ছয় ছয়ত একবার গোল, পাঁচর গুণ পাঁচ, বিয়োগ চিহ্ন ছয় ছয়ত একবার গোল, চারি গুণ চারি ছয়, তলর ছয় তলত থাকি গল, উপর পাঁচ বিয়োগ চারি মানে পাঁচর পর চারি গল এক, আনসার হল ছয় ভাগরে। এতিয়া মই ক নম্বরটো করে দিলো তোমালোকক, আর বুঝাইও দিলো, তোমালোকে ভালকে বুঝিবা। এতিয়া মই আরো এটা অঙ্ক করিম, বেশি নহয় অনলাইনের অঙ্ক, গতি এটা দুটা করে মই বুঝাই দিম, বাকিখিনি তোমালোকে নিজে নিজে করিবা। এতিয়া মই বৈকার্য নম্বর অঙ্কন করে দিছো, বৈকার্য এইটো, বৈকার্য নম্বর অঙ্কটো কৈছে পাঁচ সমস্ত আট ভাগর তিনি, তিনি সমস্ত আট ভাগর সাত, পাঁচ সমস্ত আট ভাগর তিনি বিয়োগ তিনি সমস্ত আট ভাগর সাত। এতিয়া আমি আগতে এই মিশ্র ভগ্নাংশ, যেটো ভগ্নাংশ গোটা সংখ্যা এটা আর এটা ভগ্নাংশ দুটা একলগত থাকে, সেই সংখ্যাখিনিক আমি কও মিশ্র ভগ্নাংশ। মিশ্র ভগ্নাংশ আমি কি করিম, এটা অপ্রকৃত ভগ্নাংশ আমি বনাই লব লাগিব। অপ্রকৃত ভগ্নাংশ বনোৱাৰ নিয়ম হল, এই সংখ্যাটো আর এই সংখ্যাটো পূরণ করব লাগিব, আর উপর সংখ্যাটো যোগ করে উপর লিখি দিব লাগিব, মানে তলর হরটো হরই থাকিব, বাকি পাঁচ আট গুণ চল্লিশ আর তিনিয়ে তিরাল্লিশ, তিরাল্লিশ বিয়োগ তলত আট তলত থাকি গল, তিনি আট গুণ চব্বিশ আর সাথে একত্রিশ, তিনি একে একত্রিশ। এতিয়া তিনি আট গুণ চব্বিশ আর সাথে একত্রিশ, আর পাঁচ আট গুণ চল্লিশ আর তিনিয়ে তিরাল্লিশ। এই বস্তুখিনি আগতে তোমালোকে ভালকে বুঝি লবা, এইটো সমস্ত ভঙ্গার পদ্ধতি হল, এই সংখ্যাটো আর এই সংখ্যাটো, এই গোটা সংখ্যাটো আর ভগ্নাংশর তলর মানে হরটো পূরণ করব লাগে, আর সেই পূরণ ফলটোর লগত উপরের লবটোর লগত যোগ করব লাগে, যোগ করে হর বনাব লাগে, আর লব তলর আটটো যেটো থাকিব আগর আগত সেইটোই থাকিব। এতিয়া আমি এই দুটা সংখ্যার গহাগু লম, গহাগু হয়ে যাব, দেখাই আছে বা দেখি দেখা পাইছে তোমালোকে যে দুটা একে জাতীয় সংখ্যা আট, গতি এটা আট ললেই হল, আঠে আঠে মিলি গল, মানে আট আঠত একবার গল, তিয়াল্লিশ এগুণ তিয়াল্লিশ বিয়োগ আট আঠত একবার গল, একত্রিশর এগুণ একত্রিশ সমান সমান আট ভাগর তিয়াল্লিশ বিয়োগ একত্রিশ। এতিয়া আমি দেখা দেখি বিয়োগ করিম কেনেকে, তিনির পরা এক গলে দুই, চারির পরা তিনি গলে এক,
আমি কি পালো আট ভাগৰ বাৰ আমি আকৌ সেই মিশ্ৰ ভগ্নাংশ বনাবলগীয়া এইটো এটা অপকৃত ভগ্নাংশ হৈ আছে অপকৃত ভগ্নাংশটোক আমি যেতিয়া আকৌ মিশ্ৰ ভগ্নাংশ বনাম মানে ওপৰৰ সংখ্যাটো যদি ডাঙৰ হয় তেতিয়াই অপকৃত আৰু অপকৃত হোৱাৰ লগে লগে সেইটোক আমি কি কৰিব পাৰোঁ সেইটোক আমি মিশ্ৰ ভগ্নাংশ বনাব পাৰোঁ মিশ্ৰ ভগ্নাংশ বনোৱাৰ পদ্ধতি হ'ল এই সংখ্যাটো এইটোত হৰণ কৰিব লাগিব কেইবাৰ যাব তলত আৰু তলত থাকি যাব আঠ বাৰত কেইবাৰ গ'ল একবাৰ একটো আগত আহি গ'ল বাকী আঠৰ এগুণ আঠ বাৰ হ'বলৈ বাকী কিমান থাকিল চাৰি ওপৰত চাৰি এক সমষ্ট আঠ ভাগৰ চাৰি এই অংকটোৰ উত্তৰ হ'ল এইটো সমস্ত ভঙা পথা তোমালোকে নিয়মখিনি মই যেনেকৈ যেনেকৈ ভাঙিলোঁ আৰু ইয়াত যেনেকৈ পাতিলোঁ ভালকৈ অলপ মনোযোগ দিলে তোমালোকে শিকিব পাৰিবা এতিয়া এই অংককেইটাৰ ভিতৰত এতিয়া আছে ভগ্নাংশৰ সৰল কৰা সৰল কৰা মানে যোগ আছে বিয়োগ আছে একেলগে যোগে বিয়োগে একেলগে আছে সেইখিনি হ'ল সৰল কৰা সৰল কৰা কৰিবলৈ গ'লে আমি কি কৰিব লাগিব যোগো কৰিব লাগিব বিয়োগো কৰিব লাগিব গতিকে মই একেটা ক্লাছতে তোমালোকক সেই অংক দি দিছোঁ এই অংকটো ভালকৈ বুজি লোৱা বৰ্ষাৰ্য নম্বৰ পাঁচ সমষ্ট আঠ ভাগৰ তিনি বিয়োগ তিনি সমষ্ট আঠ ভাগৰ সাত এতিয়া পাঁচ আঠ গুণ চল্লিছ আৰু তিনিয়ে তিৰাল্লিছ আঠ ভাগৰ তিৰাল্লিছ বিয়োগ তিনি আঠ গুণ চৌব্বিছ আৰু সাতে একত্ৰিছ আঠ ভাগৰ একত্ৰিছ এতিয়া আঠ ইয়াতে আঠ আৰু আঠৰ গহাগু আঠ তাৰপিছত তলত আঠ আহি গ'ল আঠে আঠে মিলি গ'ল আঠে আঠে মিলি গ'ল ওপৰত তিৰাল্লিছ বিয়োগ একত্ৰিছ আমি লিখি দিলোঁ এতিয়া লিখাৰ পিছত তোমালোকে ভালকৈ চাই লোৱা বাকী থাকি তিৰাল্লিছৰ পৰা একত্ৰিছ গুচি গ'লে থাকে বাৰ আঠ ভাগৰ বাৰ এতিয়া আঠ বাৰত যায় একবাৰ বাকী থাকে চাৰি আঠ ভাগৰ চাৰি এক সমষ্ট আঠ ভাগৰ চাৰি গতিকে ভালকৈ বুজি লোৱা এতিয়া তোমালোকক মই এই ভগ্নাংশৰ সৰল কৰাটো শিকাই দিছোঁ ভগ্নাংশৰ সৰল কৰা নম্বৰ হ'ল ন সৰল কৰা সৰল কৰা অংক মই মাত্ৰ দুটা কৰিম বাৰু ক ক নম্বৰ অংক কৈছে আঠ ভাগৰ পাঁচ ক আঠ ভাগৰ পাঁচ আঠ ভাগৰ পাঁচ যোগ আঠ ভাগৰ তিনি আঠ ভাগৰ তিনি বিয়োগ আঠ ভাগৰ এক আঠ ভাগৰ এক এতিয়া আমি এই তিনিওটা আঠৰ গহাগু আঠেই ল'ব লাগিব কাৰণ যিহেতু গোটেইকেইটা আঠ কোনো বেলেগ ধৰণৰ বা বেলেগ জাতৰ সংখ্যা ইয়াত নাই আঠ আঠে আঠে মিলি গ'ল গোটেইকেইটা সংখ্যাৰ লগত মিল হৈ গ'ল গতিকে পাঁচ যোগ তিনি বিয়োগ এক এতিয়া কি হ'ল আঠ পাঁচে আৰু তিনিয়ে আঠ বিয়োগ এক আঠ ভাগৰ আঠৰ পৰা এক গ'লে সাত এইটো হ'ল আনচাৰ এইটো সৰল কৰাৰ নিয়ম আৰু এনেকৈ তোমালোকে কৰিলে আৰামত কৰিব পাৰিবা এতিয়া মই আৰু অংক নকৰোঁ মই আশা কৰিছোঁ যে তোমালোকে মোৰ এই অংকখিনি চাই আৰু বুজিব পাৰিছা আৰু বন্ধুবৰ্গৰ লগত তোমালোকে এই অংকখিনি শ্বেয়াৰ কৰিবা আৰু তেওঁলোককো শিকিবলৈ সুবিধা দিবা আৰু যিসকল গাৰ্জেনে অভিভাৱকে মানে মোৰ অংক ক্লাছটো চাই আছে তেওঁলোকে যাতে তেওঁলোকৰ ল'ৰা ছোৱালীক এই ধৰণৰ অংক শিকিবলৈ সুবিধা দিয়ে তাৰ কাৰণে মই অনুৰোধ জনাইছোঁ ধন্যবাদ